লোকসভা নির্বাচনের গরম বতাহ বলিছে রাজীব ভবনত। আবেদন পত্র সংগ্রহ আর জমা দিয়ার বাবে এইকেইদিন রাজীব ভবনত উদুলি বদুলি পরিবেশ। আবেদন প্রক্রিয়ার পঞ্চমটো দিনত কংগ্রেসের কেবাগৰাকীও হাই প্রোফাইল নেতায় জমা করলে প্রপত্র। এই সকলের ভিতর হল ববিতা শর্মা, মাধব রাজবংশী, কৃষ্ণা গগৈ, অভিজিৎ হাজরিকা। এপিসিসি উপসভাপতি ববিতা শর্মায় গুৱাহাটীৰ পৰিৱৰ্তে বৰপেটা লোকসভা সমষ্টিত বিচাৰিছে দলীয় প্ৰাৰ্থিত্ব। বৰপেটা লোকসভা সমষ্টিতে দিলোঁ কাৰণ আমাৰ গুৱাহাটীৰ যি দুই এটা অঞ্চল তালৈ গুচি গৈছে। গুৱাহাটীত মই আগৰবাৰ দিছিলোঁ, তাৰ লোকসকলেও মোক কৈছে যে আপুনি এবাৰ বৰপেটাতে দিয়ক, গুৱাহাটী দিব নালাগে। গতিকে মই গুৱাহাটী দিছোঁ, বৰপেটাই দিছোঁ এবাৰ। এইগৰাকী হল কংগ্ৰেছৰ জ্যেষ্ঠ নেতা, প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন সাংসদ প্ৰয়াত তিলক গগৈৰ জীয়ৰী কৃষ্ণা গগৈ। কৃষ্ণা গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা বিচাৰিছে টিকট। অৱশ্যে গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা নিৰ্বাচন খেলিলে গৌৰৱ গগৈক সহায় কৰিবলৈ সাজু বুলি কয় কৃষ্ণা গগৈয়ে। একো নাই আৰু, তেখেতে যদি উঠে আমাৰ ক'বলগীয়া একো নাই, দলে যায়। আমাৰ দলৰ হাইকমাণ্ডৰ ওপৰতে আমি, আমাৰ দলটো আচলতে হাইকমাণ্ড বেছ দল, আৰু হাইকমাণ্ডে আমাৰ যাকেই পক্ষেপ কৰে আমি আৰু বাধ্য, মানে আমি তেওঁকে মানে আৰু সহায় কৰিম আৰু এনেকৈ। মঙ্গলদৈ সমষ্টিৰ দুবাৰৰ সাংসদ মাধৱ ৰাজবংশীয়ে দৰং ওদালগুৰি সমষ্টিত বিচাৰিছে জাতীয় কংগ্ৰেছৰ টিকট। মাধৱ ৰাজবংশীৰ মতে দৰং ওদালগুৰি সমষ্টিত এতিয়া বিচাৰি পাবলৈ নাই বিজেপিৰ সাংসদ দিলীপ শইকীয়া। ইফালে নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছৰ টিকট বিচাৰিব দলৰ দুই জ্যেষ্ঠ নেতা ৰকিবুল হুছেইন আৰু সাংসদ প্ৰদ্যুৎ বৰদলৈ। 11 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা আবেদন প্ৰক্ৰিয়াত এতিয়ালৈকে 40 গৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰিছে আৰু সেইসকলৰ মাজৰ 10 গৰাকীয়ে নিজৰ আবেদন পত্ৰ দাখিল কৰিছে। ইফালে এইবাৰৰ নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াবনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই? আবেদন পত্ৰ জমা দিবলৈ সময় নোপোৱা বুলি উল্লেখ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এতিয়ালৈকে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ভবা নাই বুলি সদৰি কৰিলে সংবাদ মাধ্যমৰ আগত। মই এতিয়ালৈকে নিজে প্ৰতিদ্বন্দ্বিতা কৰাক লৈ ভাবি থকা নাই, মোৰ দলটোক কেনেকৈ আগবঢ়াই নিব পাৰোঁ সেইটোৱে ভাবি আছোঁ। ইফালে কংগ্ৰেছে আবেদনৰ লগত 1 লাখ টকা জমা লোৱা প্ৰসংগত শাসকীয় নেতাই কটাক্ষ কৰি থকাৰ সময়তেই ভূপেন বৰাই ক'লে, অসমৰ ৰাইজে বহুদিনৰ পৰা অভিযোগ দি আছে মূল্য বৃদ্ধিৰ বিৰুদ্ধে, সেই কথাখিনি বিজেপিয়ে কাণ পাতি শুনিছে নাই? ৰাজীৱ ভৱনত কি হৈ আছে সেইটো আমি ৰাজীৱ ভৱনত থকা মানুহখিনিয়ে চিন্তা কৰিম। জনতা ভৱনত যিখিনি মানুহ বহি আছে তেওঁলোকৰ দায়িত্ব হৈছে অসমৰ সৰ্বসাধাৰণ মানুহৰ যিখিনি মৌলিক সমস্যা, চৰকাৰৰ দায়িত্ববিলাকক তল পেলাবৰ কাৰণে চৰকাৰৰ ঘৰৰ মানুহবিলাকে ৰাজীৱ ভৱন বুলি এনেকৈ চিঞৰি কিয় আছে? ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।